ৰাতি ভয়তে সৰিয়াত মুতা ছোৱালীজনীয়ে বায়ত দি থৈছে খেলতা কাকো খাতিৰ নকৰো হেল্ল' গেষ্ট সকলোৰে খবৰ বাৰু ভালনে তো যদি আপোনালোকে আমাৰ এই ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই মানে সঁচাকৈয়ে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু অকণমান মানে আপোনালোকৰ বন্ধুৰ মাজত শ্বেয়াৰ কৰি দিব নহয় মানে তেতিয়া আচলতে মোৰো অলপমান মানে ভাল লাগিব এতিয়া গাইছ কিনো ক'ম আৰু অকণমানো পলম নকৰি আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু এনজয় কৰক মাইকী মানুহক কোনো ডিগ্ৰীৰ প্ৰয়োজন নাই ডাক্তৰলৈ বিয়া হ'লে ডাক্তৰণী মাষ্টৰলৈ বিয়া হ'লে মাষ্টৰণী দিনত ওলাই সূৰ্য ৰাতি ওলাই জোন তোমাৰ মা যদি মোৰ হাবু হয় কোৱাচোন তুমি হবা মোৰ কোন মানুহৰ আগত মানুহ যোৱাৰ পিছত কন্যা ৰাখি হৈও আজিলৈকে কন্যা বিচাৰি পোৱা নাই পৰীক্ষাত ফেল কৰিলে বিয়া পতাই দিম এই কথাষাৰ ছোৱালীক নকৈ ল'ৰাক ক'লে 99% ল'ৰাই ফেল কৰিলেহেঁতেন চিনি পালা নে অহ মাক্স বাইদেউক বাৰু কেনেকৈ পাহৰিব পাৰি বেলেগক যৌৱনা আমনি কৰে আই হাই ইমানে বেয়া দিন চলি আছে মোক দেখো মহবোৰে আমনি কৰিব ধৰিছে তাইক বোলে টাইম নিদিলো মৰতি খাগি আগেও মেছেজ কৰিছিলো মাটি ভাল কৰে ময়ে তিৰি ভাল কৰে পয়ে ভগৱানে ঠেলা এটা মাৰি পৃথিৱীত পঠাইহে দিলে তাৰ পিছত যে খবৰ এটা ল'ব লাগে পাহৰিলেই চাগে গাৰ্লফ্ৰেণ্ডে শুই আছো বুলি ক'লে বয়ফ্ৰেণ্ডে যাম নেকি বুলি কিয় কয় গাইছ ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনে পালে যদি আপোনালোকে এতিয়ালৈকে লাইক কমেণ্ট কৰা নাই তেতিয়াহ'লে লাইক কৰি দিব আৰু সুন্দৰকৈ এটা কমেণ্ট কৰি দিব লগতে আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এক মিনিট যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে আমাৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব এতিয়া গাইছ পুনৰ লগ পাম আপোনালোকৰ অন্য এটা নেক্সট ফান্নি নিউজ ভিডিঅ'টো আজিলৈকে এৰিলো বাই আৰে মুকেশ আমাৰ ৰিপ্লাইটো এছামিজ গাৰ্লছ নতুন ৰোজ ভিডিঅ' আহি গৈছে গতিকে লিংক ডেছক্ৰিপশ্যনত আছে চাওক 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 Bye.